পুত্ৰৰ সন্ধানত এজন পিতৃয়ে নলাই নলাই ঘূৰিছে। নলাৰ পাৰে পাৰে এগৰাকী মাতৃয়ে হিয়া ঠাকুৰি কান্দিছে। নাতিয়েকক বিচাৰি আইতাকৰ হামৰাও, বাপুতৈ ঘূৰিয়া। এক অসহনীয় ঘটনাৰ সাক্ষী হৈ ৰল সকলো। এজাক বৰষুণতে প্ৰশাসন চৰকাৰৰ দম্ভ অহংকাৰ ডাঙৰ শূন্যলৈ পৰিৱৰ্তন কৰি দিয়া স্মাৰ্ট চিটি গুৱাহাটীৰ দৃশ্য এয়া। বৃহস্পতিবাৰৰ নিশাৰ বৰষুণ যাকে আনিলে বিপদ, গুৱাহাটীৰ জ্যোতিনগৰৰ গণেশ মন্দিৰৰ নলাত উটি গ'ল 8 বছৰীয়া এটি শিশু। পথে নলাই একাকাৰ কৰি পেলোৱা গুৱাহাটী মহানগৰৰ পৰিৱেশীয়া। পিতৃৰ গেৰেজৰ পৰা স্কুটাৰত ঘৰলৈ আহিছিল 8 বছৰীয়া অবিনাশ। বানৰ প্ৰকোপ দেখি পিতৃয়ে সলাইছিল পথ। কৃত্ৰিম বানৰ কোবাল খুঁটে খুন্দিয়ালে স্কুটাৰত। স্কুটাৰখনত একেলগে আহিছিল সন্ধানহীন অবিনাশৰ সম্বন্ধীয় ককায়েক। প্ৰথমে তেওঁৰ মুখেৰে শুনক কিদৰে ঘটিছিল ঘটনাটো। বৰষুণ জোৰে আছিল কাৰণে 10টা বজাত ওলাইছিলোঁ। 10টা বজাত বৰষুণ কমি গৈছিল। তেতিয়া যোৱাৰ টাইমত যেতিয়া ওলালোঁ, ওলোৱাৰ পিছত 8:30 বজাত যাই চাওঁ বৰষুণ বেছি। বৰষুণটো যেতিয়া বেছি হ'ল তেতিয়া পূৰা ওপৰেদি পানী আহি আছিল। আমি যাই আছিলোঁ, যোৱাৰ টাইমত গাড়ীটো যোৱাতে গাড়ী জেগাতে ঘূৰি গৈছে। নালাটোৰ ওচৰত মই এই ছাইডে পৰি গ'লোঁ। খুৰা আৰু অবিনাশ এনেকৈ পৰি গ'ল। তাৰপিছত কি খুৰাই কি কালভাৰত ধৰি অবিনাশক ধৰিছিল। ধৰাৰ পিছত আঙুলিটো পিছলাই ৰাতিৰে ৰাতিটো পৰিয়ালৰ লোকে নলাই নলাই চলালে অভিযান। পৰিয়ালৰ অভিযোগ, ঘটনাৰ সন্দৰ্ভত নিৰ্বিকাৰ প্ৰশাসন। ৰাতি যেতিয়া পুৱাম পুৱাম হৈছে 3:30-3 বজাত তেওঁলোক গোটেইকেইটা গুচি গ'ল। NDRFও গুচি গ'ল, পুলিচৰ প্ৰশাসনো গুচি গ'ল। আমি কি কৰিম? তাৰপিছত পুলিচ নাহে, 7টা বাজি মই ল'ৰাটোক পঠাই দিলোঁ থানাত, থানাত খবৰ দি। তাৰপিছত পুলিচে কৈ দিলে ল'ৰাটোক উচি নাই, নহ'ব। ঢাকনিবিহীন নলাত পিতৃয়ে বিচাৰি ফুৰিছে পুত্ৰক, পাৰে পাৰে অবিনাশৰ মাতৃ আৰু আন আন আত্মীয়। স্থানীয় লোকে উজাৰিলে ক্ষোভ, সমস্যা সমাধানত ব্যৰ্থ প্ৰশাসন। আজি আমি শংকিত হৈছোঁ, আমি হাউচ এৰেষ্ট হৈ গৈছোঁ। আমি মানে ভাবিছোঁ যে আমাৰ জীৱনতো এনেকুৱা, আমাৰ ল'ৰা ছোৱালীৰো, সৰু সৰু বাচ্চাৰ এনে এই ধৰণে মৃত্যু হ'ব। এই চৰকাৰবোৰী শিশুটি সেই ফিল্ডত খেলি থকা মই দেখিছোঁ। বৰ মানে মৰ্মান্তিক ঘটনা। ইয়াতকৈ মানে ভাবিব লগা এই কৃত্ৰিম বান, এইটো কৃত্ৰিম বান, এইটো মেন মেড, চৰকাৰ মেড বান। চৰকাৰে এইবিলাকৰ কোনো ব্যৱস্থা নলয়। ৰাতি সামান্য অভিযান চলাই পুৱালৈ নোহোৱা হ'ল উদ্ধাৰকাৰী দল। ঘটনাস্থলীত উপস্থিত নৱনিৰ্বাচিত সাংসদ বিজুলী কলিতা মেধি। সাংসদক হতভগীয়া ককাহকৰ কাতৰ প্ৰশ্ন। আচ্ছা, ৰাতি ইহঁতে আমাৰ লগত এই ট্ৰেইনত এনেকৈ হেৰি কৰি কৰি চাইছে। চোৱাৰ পিছত আমিও চাইছোঁ, নামি নামি চাইছোঁ, পোৱা নাই। 3:30-3 বজাত NDRFও নাই, পুলিচো নাই। এইটো ইহঁতৰ দায়িত্ব হয়নে নহয়? সংবাদ মাধ্যমৰ অবিৰাম বাতৰিৰ পাছত পুনৰ আহিল SDRF। উপস্থিত হ'ল ACP। সংবাদ মাধ্যমক ACPয়ে ক'লে, আপোনালোকে নিজে চাওক। নাই, আমিতো লগত আছোঁ, তেখেতসকলৰ লগত। আমাৰ ৰাতিপুৱাই চাৰ্জ কৰি আছে, এতিয়া আমিও চলি, আমিও তেখেতসকলৰ লগত আছোৱে। হ'ব, হয় দিয়ক, আপোনালোকে নিজে চাওক, নিজে চাওক। কিমান দায়িত্ব জ্ঞান শূন্য হ'লে ব্যৰ্থতা থাকিবলৈ এনে মন্তব্য কৰিব পাৰে এজন আৰক্ষী বিষয়াই। অবিনাশৰ মাতৃয়েও জনালে কিদৰে হ'ল ঘটনাটো। মোৰ লগত একেলগে আহিছিলে বজাৰত। বজাৰত আহোঁতে সি পাপাকৰ গেৰেজত সোমাব জিদ কৰি আছিলে যে মই পাপাৰ, মই পৰীক্ষা হৈ গৈছে, মই পাপাৰ দোকানত থাকোঁ। ময়ো থৈ গ'লোঁ। তাৰপিছত মই ঘৰত গুচি গ'লোঁ। ৰাতি 10:30-11 বজাত দেউতাকে ফোন কৰিছে যে বাবু নাই, বাবু উটি গৈছে পানীত, বাবুক বিচাৰি পোৱা নাই। এই তেতিয়াৰ পৰা আমি চাই আছোঁ, এতিয়ালৈ তাক পোৱাই নাই। তাক প্ৰশাসনক আপোনালোকে জনাইছিল নে? গোটেই প্ৰশাসনক ৰাতি জনাইছিলোঁ, তেওঁ আহিছেও, কিন্তু ৰাতিপুৱাৰ পৰাই কাকো দেখা নাই। থানাত গৈছিলোঁ, থানমাৰী থানাত। ঘটনাস্থলীত উপস্থিত হ'ল কামৰূপ মহানগৰৰ জিলা আয়ুক্ত। ক'লে, এই ল'ৰাটো দেউতাৰ লগত আহিছিলে আৰু দেউতাও মানে নালাত লগতে পৰিলে।
আর পরিখিনি বহুতখিনি তলতে নামিলে প্রায় ডেড় দুই কিলোমিটার মান লগতে আহিছিল বুলি কৈছে। আর রাতিও মানে অপারেশন চলিছিল চারিটা বাজালে এস ডি আর এফ আসলে আকু রাতিপুয় আটটারপরে স্টার্ট করে দিছে। এনেকুৱা লাগিছে যে ইয়াতে আমার গভর্নমেন্ট প্রেসর পয়েন্টর ওসর যে ক্রস কালভার্ট আছে তাতে কোরবাত ফসিছে নাকি পানি তো ওলাই আমি হেৰি করে প্রশ্ন উঠিছে কিমান অবিনাশ নোহা হলে ভাগিব অকর্মণ্য পৌর নিগমর দম্ভ। নিতৌ ঘটি থকা ইটোর পাছত সিটো ঘটনার কেতিয়া সরকারখনে শিক্ষা লব, পরিকল্পনাবিহীনভাবে যতে ততে নলা নির্মাণ কার্য কেতিয়া বন্ধ হব, কিমান ফুলকুমলিয়ার অপঘাতত গুয়াহাটির নলাত গার্ড লাগিব দিয়া হব থাকনি সরকার প্রশাসন, এই প্রশ্ন আপনার, এই প্রশ্ন জনতার। ব্যুরো রিপোর্ট, এনকেটিভি প্লাস।